हाय फ्रेंड्स अस्सलाम वालेकुम आरु लगते नमस्कार आपनालुक सकलुके एफ आर ब्लॉग्स लै पुनरबार स्वागतम जनाइछु आरु एतिया समय रातिपुआ 8टा बाजिसे आरु मय एया नास्ता करियासु आरु एतु की देखिसे सिनि पाए सकलुए मय एतिया एतुरे नास्ता करिम आरु आपनालुके साइ थाकिबो एतु होल मासबन एटु मय एनेकुआ फ्राई करी नास्तार कारणे दिम आरो एटु किनियाना न होय बेलेगर दुकानर परा किनियाना न होय एटु होल आमार तेवे जेटु बिजनेस करा ते तार पराय बेकारी परा तेव माला ने एटु आमार निजर होय दुकानर परा लयसु माने एटु बेलेग दुकानर परा किनियाना नाय आरो एटु मय एतिया अलग तेलत फ्राई करी दिम मय किन्तु खाइ ভাল না পাও एटु मैं जेने हक ब्रेड बन और ये पसंद नको खा रिफिरुज रिहान और ताराब्बा सीते खा पारे मैं खा नो नरम बस्तु मैं भल नपाव और सीतक मैं के आसो अपना चाहक एम उलिया ललो इतना कटि लम तीन पीस कर कटिम एफाले फ्राई पैन तो गरम कर ललो इते अलपमान तेल दी दिम रिफाइन तेल এয়া সাউক এতিয়া বন ফ্রাই টু হৈ গল আৰু তেওলোকে আহি এতিয়া নাস্তা কৰি আমি এফালে গৈ আছো এফালে দাওয়াত আছিলে সুন্নতৰ দাওয়াত তাতে আমি গৈ আছো আৰু এতিয়া মই উলাই আছো আধা আধি উলালো ক্রিম স্রিম খানিলো মই ইমান মেকআপ কৰিব নোৱাৰো মেকআপ সেকআপ যিমানখিনি পাৰো এনেকৈ কৰিম মই উলাইলো তাৰ পিছত লগ পাই আছো আৰু এফালে ৰেহানক উলাই দিলো ৰেহান এফালে আহি যোৱা रेहान को मैं उलालु मैं रेडी हलु एया साक मैं रेडी हलु ओ पेंट तो देखा दिया पेंट तो देखा नाय न होय एया अमर रेहान उलाले तने होले मय ते अलप उलाय लौ उलाय तार पिसत लग पायसु आमी एते आही पालु आही खाय बय अलप बही आसु याते या एफाले रेहान रेहान रिहान एफाले चाय दिया भितरत मानु बेसि कारणे आमी इयाते आही बहि आसु इयाते एटा दुकान आसे खरुकै दुकानर आगफाले बहि आसु अलप एया दुकानखन आमार खुआ लुआ होइ गल आरु आमी जत आहिसु ताते एकेबार मेन रोड खन ऊर इार देखा पा ना जाए अलग अलग देखा गई से এতিয়া আহক ভিতৰ ফালটো আপোনালোকক অলপ দেখাই দিও এয়া দুজন বাবুৰ সুন্নত হ'ব আৰু ইয়াতে আমি কথা পাতি আছো এই ছোৱালীজনী হ'ল বাবুহতৰ পেহীয়েক আমি বাহিৰৰ পৰা বহি থাকি অলপমান ভিতৰলৈ আহিলো আৰু বাবুহতৰ ওচৰত অলপ সময় বহিলো আৰু আমাৰ তেওঁ অলপমান ভিডিঅ' কৰিলে আপোনালোকৰ কাৰণে ইয়াতে অলপ সময় বহি তাৰ পিছতে আমি ঘৰলৈ গুচি আহিলোঁ
সৰু পোৱালিহঁতক তলত বহালে দেখাত ভাল নালাগিব, সেইকাৰণে এটা বিছনাৰ ওপৰত এনেকুৱা চোফা এখন লগাই দি তাতে এখন চেণ্টাৰ টেবুল বহুৱাই দিছে আৰু এনেকৈয়ে বাবুহঁতক বহাইছে। অলপমান চাওকচোন কেনেকুৱা লাগিছে। ফ্ৰেণ্ডছ, এতিয়া সময় হ'ল ৰাতি 10টা বাজিছে আৰু এয়া চাওক এইফালে আমাৰ তেওঁৱে কি কাম কৰি আছে ইমান ৰাতিলৈকে। আমি দেখিছে আপোনালোকে, আমি দাৱতলৈ গৈছিলোঁ আৰু দাৱতৰ পৰা আহিলোঁ। অহাৰ পিছত সন্ধিয়া সময়ত বহুত বতাহ দিছিলে, বতাহৰ কাৰণে চেণ্টাৰৰ দোকান পাতবোৰ বন্ধ হৈ গ'ল, 10টাৰ আগতে বন্ধ হৈ গ'ল আৰু তেওঁ 10টা বজাত আহিছে। নহ'লে এনেকুৱা হ'লে 11টা পাৰ হৈ ঘৰত আহে আৰু আজি 1 ঘণ্টা আগত অহাৰ কাৰণে এয়া ভাবিলে যে 1 ঘণ্টা আহিছে যদি এয়া মোৰ ঘৰৰ দোকানখন চাফা কৰি দিয়াছে আৰু বহুত ধূলি বালিও হৈ গ'ল বতাহৰ কাৰণে। এয়া চাওক কিমান ধূলি, মই ওচৰৰ পৰা দেখাই দিছোঁ। এতিয়া তেওঁৱে এইখিনি চাফা কৰি আছে, মই সময় নাপাওঁ, সেইকাৰণে তেওঁৱে আজি 1 ঘণ্টা সময় আগতে অহাৰ কাৰণে এইখিনি কাম মোক কৰি দি আছে। আৰু অলপ মালো আনিছে, সেইখিনিও লগাই দিব, তেল চেল কিবা কিবি বহুত ক্ৰীম চিম আনিছে। এয়া চাওক, এয়া গোটেইখিনি খালী কৰি দিছে, এতিয়া তেওঁ চাফা কৰিব আৰু চাওক কেনেকৈ ওপৰত ঢুকি নাপায় সেইকাৰণে ওপৰত কেনেকৈ উঠিছে। কণীৰ কাৰ্টনবোৰৰ ওপৰত, টোলৰ ওপৰত কণীৰ কাৰ্টনবোৰ দি তাৰ ওপৰত উঠি এয়া চাওক কেনেকৈ চাফা কৰি আছে। এই আলমাৰিখন চাফা কৰি তাৰপিছতে এই বস্তুবোৰ আকৌ সুমুৱাই দিব। আৰু আজিকালি সিফালৰখিনি চাফা কৰি আছে আৰু এইখিনি সৰু জেগাখিনি ৰৈ গৈছে, এইখিনি ময়ে কেতিয়াবা কৰি দিম। আৰু যদি মই সময় নাপাওঁ তেনেহ'লে তেওঁৰেই কৰিব লাগিব। এয়া তেওঁ ধুনীয়াকৈ চাফা কৰি আছে। মই ইমান ওপৰত উঠিব নোৱাৰোঁ, মই ভয় পাওঁ, সেইকাৰণে তেওঁৱেই কৰি দিয়ে।
আৰু এফালে চাওক তেওঁৱে সৰু এখন বক্সত কি শুনি আছে, হাদিছ শুনি শুনি কাম কৰি আছে। ভাবক আৰু, আপোনালোকক অলপ শুনাই দিছো, বেয়া নাপাব দেই। আৰু তেওঁৰ কাম তেওঁ কৰি থাকক, ময়ো এফালে অলপমান আগবঢ়াই দিওঁ। এয়া এইখিনি ইয়াতে পৰি আছিলে, মই এইখিনি উঠাই দিছোঁ। এইখিনি উঠাই মই আলমাৰিৰ ভিতৰত লগাই দিম। এইবোৰ এতিয়া আনিছে, লগে লগে উঠাই দিওঁ, নহ'লে ইয়াতে পৰি থাকিব, এলাহ লাগি যাব পিছত। এফালে তেওঁৰ মাল লগোৱা হৈ গ'ল, এইখিনি চাফা কৰি তেলখিনি ক্ৰীমখিনি লগোৱা হৈ গ'ল। আৰু এয়া চাওক বাগৰি গৈছে, একেবাৰে ঘামি গৈছে। মই কৈছোঁ অলপ হাঁহি দিয়া বুলি কওঁতে তেওঁ অলপ হাঁহি দিছে আৰু কিবা এটা কৈছিলে কাম নকৰিলে কি চলিব নেকি, নিজৰ কাম কৰিবই লাগিব তেনেকুৱা বুলি কৈছে। ৰাতি হওক বা দিনত হওক নিজৰ কাম কৰিবই লাগিব এনেকুৱা কথা এটা কৈছে। আৰু এই শ্বেম্পুখন হ'ল মোৰ বাবে, এখন মই কম দামীখনেই লগাওঁ, কিনি প্লাছটো মোৰ জেগাত মই থৈ দিলোঁ। হৈ গ'ল, তেখেতে কাম কৰি হৈ গৈছে, এতিয়া ভাগৰ লাগিছে আৰু ৰাতি বহুত হৈ গৈছে, 11:15 হৈ গ'ল। আৰু আমি এতিয়া এয়া খানা ৰেডি হৈ আছে, খানা খাই লওঁ। তেনেহ'লে ইমানতে বিদায় লৈছোঁ, লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টছ কৰিব। আৰু যিসকল নতুন বন্ধুৱে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব, যাতে পৰৱৰ্তী নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ গুড নাইট।